বন্ধুবান্ধৱীসকল, আপোনালোকে নিশ্চয়কৈ এটা ভিডিঅ' ভাইৰেল হোৱা এতিয়া বৰ্তমান দেখিছে আৰু আপোনালোকে নিজৰ মোবাইলতো হয়তো চাব পাৰে সেই ভিডিঅ'টো। আৰু এগৰাকী মহিলাক 3জনমান পুলিচে ঘেৰি লৈ নিজৰ পেণ্টৰ বেল্ট খুলি মাৰিছিলে আৰু উপযোগপুৰি মাৰিছিলে, আচলতে অত্যাচাৰ কৰিছিলে। আৰু সেই মহিলাগৰাকীনো আচলতে কোন আৰু তেওঁৰ দোষ কি আছিলে বা তেওঁ কিয় তেনেকৈ মৰা হৈছিলে সকলোখিনি জানিব এই ভিডিঅ'টোৰ জৰিয়তে। নমস্কাৰ, মই ভাগ্যশ্ৰী শইকীয়া আপোনালোকক এই ইউটিউব চেনেললৈ স্বাগতম জনাই আজিৰ এই ভিডিঅ'টি আৰম্ভ কৰোঁ। আহক, বন্ধু বান্ধৱীসকল, ঘটনাটো আছিলে ফৰিদাবাদৰ বল্লভগড় নামৰ ঠাইৰ আদৰ্শ নগৰৰ এখন থানাৰ। আৰু সেই থানাত আচলতে এগৰাকী মহিলাক 3জনমান পুলিচে ঘেৰি লৈ মাৰিছিলে, অত্যাচাৰ কৰিছিলে আৰু বহুতো আচলতে বেয়া বেয়া গালি পাৰিছিলে সেই মহিলাগৰাকীক। আৰু ভিডিঅ'টো আগৰে অক্টোবৰ, যোৱা বছৰৰ অক্টোবৰ মাহৰ, কিন্তু এতিয়া বৰ্তমান ভাইৰেল হৈছে সেই ভিডিঅ'টো, ক্লিপটো। আৰু সেই যিটো ক্লিপত মহিলাগৰাকী আছে, সেই মহিলাগৰাকী আচলতে দুখ এইটোৱে যে তেওঁ এখন পাৰ্কত বহি আছিলে আৰু খবৰ দিয়া হৈছিলে পুলিচক যে ওচৰৰে এখন পাৰ্কত এগৰাকী মহিলা আৰু এজন পুৰুষে বেয়া আচলতে অশ্লীল কাৰ্য কৰি আছে আৰু সেইদি বুলি পুলিচক খবৰ দিয়া হৈছিলে। আৰু পুলিচে গৈ তাত পাওঁতেই পুৰুষজন পলালে আৰু সেই মহিলাগৰাকীক পাই ধৰি আনিলে। কিন্তু ওচৰতে এখন মহিলা পুলিচ থানাও আছিলে, কিন্তু সেই পুলিচ থানালৈ নিনি নিজে যিখন পুৰুষৰ যিখন আৰক্ষী চকী আছিলে সেই আৰক্ষী চকীতে এনেদৰে অত্যাচাৰ কৰা হৈছিলে যে য'ত নেকি তেনেকৈ মহিলা এগৰাকীক আচলতে দোষী হ'লেও সেনেকৈ মহিলাগৰাকীক অত্যাচাৰ কৰা নহয়। আৰু সেইবাবে যিসকল আচলতে পুলিচে এই অত্যাচাৰ কৰিছিলে সকলোকে ছাছপেণ্ড কৰা হ'ল আৰু বাকী যিটো কেছ চলি বৰ্তমান চলিয়ে আছে। আৰু এই যিটো ভিডিঅ' আছে সেইটো যোৱা বছৰ অৰ্থাৎ 18 চনৰ অক্টোবৰ মাহৰ আৰু বৰ্তমান এইটো ভাইৰেল হৈছে। বন্ধু বান্ধৱীসকল, মহিলাগৰাকীৰ গাত সেইটোৱে দুখ আছিল। আপোনালোকৰ কিবা মন্তব্য আছে যদি তলত জনাব, আপোনালোকৰ কমেণ্টত জনাব। আৰু বন্ধু বান্ধৱীসকল, আজিলৈ মানে, যদি এইখিনি কথা আগতে জানিছিলে বা এইখিনি কথাৰ ওপৰত আপোনালোকৰ মন্তব্য তলত জনাব। আজিলৈ মানে, আকৌ সোনকালে লগ পাম, বাই বাই।